কৰ্মৰ এটা বিশেষ ঘোষণা এটা ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই শীঘ্ৰে সম্পূৰ্ণ হ'ব চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম পুনৰ কৈছো শীঘ্ৰে সম্পূৰ্ণ হ'ব ফোৰ লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম ফোৰ লেনৰ কাম শীঘ্ৰে সম্পূৰ্ণ হ'ব আৰু আপুনি জলা কলা খাব নালাগে আৰু আপোনাৰ যাতায়াতত অসুবিধা নহয় মুখ্যমন্ত্ৰীয়ে কৰিছে এই বিশেষ ঘোষণা আমি ফুল পেটৰ জৰিয়তে সেই বাতৰি লৈ আহিব বিচাৰিছোঁ রাজ্যবাসীলে ভাল খবর রাজ্যবাসীলে একটা কুখবর লৈ আহিছে মুখ্যমন্ত্রী উজনিলৈ যাওঁতে আৰু জলা কলা খাব নালাগে উজনি অসমলৈ যাওঁতে আপুনি যি যমৰ যাতনা ভুগিবলগীয়া হয় এতিয়া আৰু যমৰ যাতনা ভুগিবলগীয়া নহয় এয়াই শেষ বাৰিষা মুখ্যমন্ত্রীর মন্তব্য এয়াই শেষ বাৰিষা অহা বৰ্ষৰ বাৰিষাৰ আগতে সম্পূৰ্ণ হ'ব চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৰিলে এই ডাঙৰ ঘোষণা মুখ্যমন্ত্রীর ডাঙৰ ঘোষণা চাৰিলেন যুক্তরাষ্ট্রীয় ঘাইপথৰ কাম এই বর্ষতে সম্পূর্ণ হব এটা ডাঙৰ ঘোষণা কৰিছে রাজ্যবাসীলৈ ভাল খবর উজনি অসমলৈ যাওঁতে আৰু আপুনি জলা কলা খাব নালাগে আপুনি যি এতিয়া শাস্তি খায় সেই শাস্তি আৰু খাব নালাগে সুচল হব যাতায়াত ব্যবস্থা ফোর লেনৰ কাম এই বর্ষতে সম্পূর্ণ হব অহা বর্ষৰ বাৰিষাৰ আগতে সম্পূর্ণ হব চাৰিলেন যুক্ত রাষ্ট্রীয় ঘাইপথৰ কাম মুখ্যমন্ত্রীর ডাঙৰ ঘোষণা এই বর্ষতে সম্পূর্ণ হব চাৰিলেন যুক্ত রাষ্ট্রীয় ঘাইপথৰ কাম অহা বছৰৰ বাৰিষাৰ আগত ৰাইজে লাভ কৰিব সুচল যাতায়াত ব্যবস্থা লাভ কৰিব মুখ্যমন্ত্রীর ডাঙৰ ঘোষণা শীঘ্ৰে সম্পূর্ণ হব চাৰিলেন যুক্ত রাষ্ট্রীয় ঘাইপথৰ কাম এয়াই শেষ বাৰিষা মুখ্যমন্ত্রীয়ে কৈছে এয়াই শেষ বাৰিষা অহা বৰ্ষৰ বাৰিষাৰ আগতে সম্পূর্ণ হব চাৰিলেন যুক্ত রাষ্ট্রীয় ঘাইপথৰ কাম এটা বৃহৎ ঘোষণা এটা ডাঙৰ ঘোষণা যি ঘোষণাৰ বাবে ৰৈ আছিল ৰাজ্যবাসী বিশেষকৈ উজনি অসমৰ লোক উজনি অসমৰ ৰাইজ এই ঘোষণাটোৰ বাবেই এই মন্তব্যটোৰ বাবেই আজি বছৰ বছৰ ধৰি ৰৈ আছিল অৱশেষত আহিছে সেই মন্তব্যটো মুখ্যমন্ত্রীয়ে কৈছে যে এইটোৱেই শেষ বাৰিষা অহা বৰ্ষৰ বাৰিষাৰ আগত সম্পূৰ্ণ হ'ব ফোৰ লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম এটা ডাঙৰ ঘোষণা সকলো মন্ত্রীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব মন্ত্রীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব মন্ত্রীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব মন্ত্রীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো এয়াই শেষ বাৰিষা অহা বৰ্ষৰ বাৰিষাৰ আগত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পূৰ্ণ হৈ যাব অৰ্থাৎ অহা বছৰ বাৰিষাৰ আগত ৰাজ্যবাসীয়ে লাভ কৰিব ফোৰ লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ উজনিলৈ যোৱাৰ যি সমস্যা উজনিৰ বাসীয়ে যি জলা কলা খাই আহিছে আজি বছৰ বছৰ ধৰি সেই জলা কলা আৰু খাব নালাগে ৰাজ্যবাসীয়ে আৰু খাব নালাগে যমৰ যাতনা আৰু যমৰ যাতনা ভোগ কৰিব নালাগে মুখ্যমন্ত্ৰীয়ে সেই বৃহৎ ঘোষণা কৰিছে সেই ভাল খবৰটো লৈ আহিছে চৌবিছৰ আগে আগেই হ'ব অৰ্থাৎ অহা বৰ্ষৰ বাৰিষা মানে মাৰ্চ এপ্ৰিলৰ পূৰ্বতেই লাভ কৰিব ৰাজ্যবাসীয়ে ফোৰ লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো আমি মন্তব্যটো পুনৰ শুনাইছোঁ ডাঙৰ সমস্যা আছে চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বনি আছে মানে যিটো বহু বছৰ হৈ গ'ল
মন্ত্ৰীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব মন্ত্ৰীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব মন্ত্ৰীয়ে কোৱা মতে অহা বছৰৰ ভিতৰত হৈ যাব মানে এইটোৱে লাষ্ট বাৰিষা বুলি তেওঁলোকে কৈছে আৰু মইতো প্ৰায়ে ৰিভিউ লৈ থাকোঁ গতিকে তেওঁলোকে কৈছে এইটোৱে লাষ্ট বাৰিষা ইয়াৰ পিছত আৰু ঘাইপথটো হৈ যাব।